নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰঞ্জন দত্তাই মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অললৈ বন্ধু বান্ধৱীসকল আজি মোৰ ভিডিঅ'ৰ থামবেল দেখি আপোনালোকে নিশ্চয় বুজিব পাৰিছে আজি ভিডিঅ'টো মই কিহৰ ৰূপত প্ৰস্তুত কৰিছোঁ বন্ধু বান্ধৱীসকল ইয়াৰ আগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকৰ জ্ঞাতাৰ্থে মই এটা কথা জনাই থওঁ কাইলৈ যিহেতু দেশৰ স্বাধীনতা দিৱস পোন্ধৰ আগষ্ট এই পোন্ধৰ আগষ্টৰ দিনাখনি মই আপোনালোকৰ বাবে এটা ভিডিঅ' প্ৰস্তুত কৰিম যিটো ভিডিঅ'ত আপোনালোকৰ বাবে যথেষ্ট ভাল খবৰ এটা থাকিব সকলোৰে বাবে এটা ভাল খবৰ লৈ ভিডিঅ' এটা লৈ আহিম নিশ্চিতভাৱে কাইলৈ পোন্ধৰ আগষ্ট ভিডিঅ'টো চাব বুলি আশা ৰাখিলোঁ আজি আমি আপোনালোকক জনাব বিচাৰিছোঁ এইখন বৰপেটা জিলাৰ যিখন ষ্টাডি চেণ্টাৰ আছে অৰ্থাৎ এছ অ' এছ পৰীক্ষাৰ বাবে বৰ বৰপেটা জিলাৰ যিসমূহ ষ্টাডি চেণ্টাৰ আছে এই চেণ্টাৰসমূহৰ নাম আপনালক দেখাইছো মনত রাখব এটা এক্সাম সেন্টার এটো হয়েছে স্টাডি সেন্টার বরপেটা জেলার স্টাডি সেন্টার সমূহ নাম কেবাখনো আছে বরপেটাত বিশেষকৈ এই এস ও এস পরীক্ষার জুনিয়র কলেজ সমূহক বেছি প্রাধান্য দিয়া হয় তথাপিও সরকারি মহাবিদ্যালয়ও ইয়াত অন্তর্ভুক্ত হয়ে আছে কি আপনার যি সকল বরপেটা জেলার তথ্য লোকের জি কলেজ বা জুনিয়র কলেজ আছে ইয়াত আপোনালোকে যোগাযোগ কৰি সবিশেষ তথ্য লাভ কৰিব পাৰিব এনেদৰে মই অসমৰ প্ৰতিখন প্ৰান্তৰ এইখন এতিয়া বাক্সা জিলাৰ যাৰ ক'ড নাম্বাৰ টুৱেণ্টি টু বাক্সা জিলাৰ অন্তৰ্গত বিদ্যা এক্সাম চেণ্টাৰবিলাকৰ নাম স্বয়ক্ষমা কৰিব ষ্টাডি চেণ্টাৰ হয় এইবিলাক ষ্টাডি চেণ্টাৰবিলাকৰ নাম দেখুৱাই আছোঁ আপোনালোকে প্ৰত্যেকেইখন কাছাৰ জিলাৰ প্ৰত্যেকেই নিজৰ নিজৰ জিলাৰ যি ষ্টাডি চেণ্টাৰ আছে সেইখিনি চাব ইয়াৰ পিছত মই একজাম চেণ্টাৰৰ নামসমূহো আপোনালোকক অৱগত কৰিম মোৰ কথাখিনি শুনি থাকক আৰু যাৰ যিখন জিলা সেই জিলাখন অনুযায়ী মানে নিজৰ কলেজখনত কোনখনত আপোনাৰ সুবিধা হয় ষ্টাডি চেণ্টাৰৰ বাবে সেই ষ্টাডি চেণ্টাৰখন চিলেক্ট কৰিব এতিয়া কথাটো হৈছে বহুতে প্ৰশ্ন উত্থাপন কৰে যে আমি এছ অ' এছ পৰীক্ষাৰ দ্বাৰা দিব পৰীক্ষা দিব পাৰিমনে মই আপোনালোকক জনাব বিচাৰিছোঁ নিশ্চিতভাৱে আপোনালোকে এছ অ' এছ পৰীক্ষা দি আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী যিসমূহ মাৰ্কছ আছে এই মাৰ্কছসমূহ ইম্প্ৰুভ কৰিবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা যিহেতু এটা সুবিধা প্ৰদান কৰিছে গতিকে নিশ্চিতভাৱে এই সুবিধা আপোনালোকে আদায় কৰিব পাৰে গতিকে ইয়াত কোনো ধৰণৰ ভীতিগ্ৰস্ত হ'বৰ বাবে দৰকাৰ নাই নিশ্চিতভাৱে আপোনালোকে ষ্টাডি চেণ্টাৰসমূহত যোগাযোগ কৰিব পাৰিব আৰু ইয়াৰ যি অনলাইন আবেদন হৈ আছে এই আবেদন আপোনালোকে নিজে কৰিব নোৱাৰে এই ক্ষেত্ৰত আপোনালোকে নিৰ্দিষ্ট যিখন ষ্টাডি চেণ্টাৰ আছে এই ষ্টাডি চেণ্টাৰৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু সেই ষ্টাডি চেণ্টাৰৰ যিজন কৰ্ডিনেটৰ থাকিব তেখেতৰ ওচৰত আই ডি নম্বৰ থাকিব পাছৱৰ্ড থাকিব আৰু তেখেতে আপোনাৰ এডমিশ্যনটো অনলাইন মাধ্যমেৰে কৰিব পাৰিব গতিকে আপোনালোকে যিসকলে এতিয়াও ভাবি আছে যে মোৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কচ কম হোৱাৰ বাবে এইবাৰ মোৰ যিটো মেধা তালিকা আছে এই মেধা তালিকাত নাম নাহিলে বাকী মোৰ সকলো ঠিকেই আছিল কিন্তু হায়াৰ ছেকেণ্ডেৰীত মোৰ মাৰ্কছ কম আছিল গতিকে মেধা তালিকাত নাম নাহিলে গতিকে নিশ্চিতভাৱে আপোনালোকে এই ক্ষেত্ৰত এছ এছ পৰীক্ষাৰ দ্বাৰা নিজৰ মাৰ্কছ ইম্প্ৰুভ কৰিব পাৰিব এই ক্ষেত্ৰত আৰু কেইটামান প্ৰশ্ন প্ৰায় সকলোৱে উত্থাপন কৰা দেখা যায় যে আমি আমাৰ যিহেতু ধৰক ফ্ৰেছ যিসকল কেণ্ডিডেটে যিকেইটা ছাবজেক্ট লৈ আমি হায়াৰ ছেকেণ্ডেৰীত অৱতীৰ্ণ হৈছিলোঁ সেই ছাবজেক্টকেইটাৰ বাহিৰেও কিছুমান অতিৰিক্ত বিষয় আমি পাইছোঁ গতিকে এই বিষয়সমূহ ল'লে আমাৰ কিবা বিশেষ অসুবিধা হ'ব নেকি যিহেতু এইবিলাক উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে এই বিষয়সমূহ দিছে গতিকে এই ক্ষেত্ৰত কোনো অসুবিধাৰ সন্মুখীন নহয় আপোনালোকে নিজৰ ইচ্ছামতে বিষয় নিৰ্বাচন কৰি ল'ব পাৰিব গতিকে আৰু এটা কথা মই আপোনালোকক জনাওঁ ইয়াৰে যথেষ্ট সংখ্যক প্ৰাৰ্থী আছে যিসকলৰ ছিক্সটিৰ ওপৰত অৰ্থাৎ ছেভেণ্টিৰ ভিতৰত মাৰ্কছ আছে পাৰ্চেণ্টেজ ছিক্সটিৰ পৰা ছেভেণ্টিৰ তেওঁলোকে যদি ভাবে যে ময়ো মাৰ্কছ ইম্প্ৰুভ কৰোঁ কিন্তু এই ক্ষেত্ৰত আপোনাৰ এটা বিশেষ অসুবিধা হ'ব কাৰণ এস ও এস পরীক্ষা ইন এটা ইজি পরীক্ষা নহয় যথেষ্ট সংখ্যক ব্যক্তি কয় এই পরীক্ষাটা যথেষ্ট ইজি গতি আমি সকালে দিব কিন্তু আসলতে কথা নহয় এই পরীক্ষাটা যথেষ্ট নম্বর তুলি যথেষ্ট কঠিন হয় যদি আপনার ফর্টি টল আছে ফর্টি ফাইভ আছে বা কারো ফিফটি নাই নাইন আছে বা ফিফটি প্সেন্টেজ হওয়া নাই প্রথমটি হয়েছে ধরনের যদি দিয়ে আপনার টেন পার্সেন্টটা মার্কস বৃদ্ধি হব পাৰে যদি আপনাদের ভালদরে লিখে কিন্তু ইয়াত যে আপনার কোনো যদি ভাবে এইট্টিৰ ওপৰত পাৰ্চেণ্টেজ তুলিম কিন্তু এইটো নহয় এতিয়া মই আহিছোঁ এই এইসমূহ হৈছে আপোনাৰ দেখাবলৈ বিচাৰিছোঁ এইসমূহ হৈছে এক্সাম চেণ্টাৰ এয়া হৈছে এক্সাম চেণ্টাৰ এয়া বৰ্তমান মই দেখাইছোঁ যিখিনি স্ক্ৰীণত দেখিছে বৰপেটা জিলাৰ এইকেইটা হৈছে এক্সাম চেণ্টাৰ আমি সাতত্ৰিছখন বৰপেটা জিলাৰ আপোনালোকক ষ্টাডি চেণ্টাৰ দেখাইছিলোঁ কিন্তু এয়া বৰপেটা জিলাৰ এয়া হৈছে আপোনাৰ একজাম চেণ্টাৰ প্ৰায় নখন আছে তাৰ তলতে বঙাইগাঁও জিলাৰ এখন আছে বাক্সা জিলাৰ দুখন আছে কাছাৰ জিলাৰ আপোনাৰ তিনি ছখন আছে ছখন ষ্টাডি চেণ্টাৰ আছে এটা কাম কৰক প্ৰত্যেকৰে যিখন নিজৰ জিলা আছে এই নিজৰ জিলাখনতে ভিডিঅ'টো মোৰ অলপ সময়ৰ কাৰণে ৰখাই আপুনি নিজৰ জিলাৰ যিটো ষ্টাডি চেণ্টাৰ আছে সেইটো চাই ল'ব কিন্তু তাৰ লগতে সমান্তৰালকৈ মোৰ কথাকেইটা যদি আপোনালোকে শুনি যায় আপোনালোক যথেষ্ট উপকৃত হ'ব বুলি মই ভাবিছোঁ এই ক্ষেত্ৰত মই আপোনালোকক আৰু এটা কথা অৱগত কৰি আছিলোঁ যে কথাটো হৈছে কি আমি নিজৰ মাৰ্কছ কিমান ইমপ্ৰুভ কৰিব পাৰিম হয় আপোনালোকে মাৰ্কছ ইম্প্ৰুভ কৰিবৰ কাৰণেই যিহেতু এছ অ' এছ পৰীক্ষা আছে সংসদেও এই পৰীক্ষাক স্বীকৃতি দিছে আৰু বৰ্তমান আমাৰ যি এল পি ইউ পিৰ যিখন মেধা তালিকা প্ৰস্তুত হৈ আছে বা প্ৰস্তুত হৈছে যাৰ নাম আহিছে ইয়াত যথেষ্ট সংখ্যক প্ৰাৰ্থী আছে যিসকলৰ এছ অ' এছ পৰীক্ষাৰ দ্বাৰা নিজৰ মাৰ্কছ ইমপ্ৰুভ কৰি তেখেতলোকে মেধাজালিকাত নাম সৰণ নিবিচাৰে কৰিছে আৰু এই ক্ষেত্ৰত ডি ই কৰ্তৃপক্ষৰ ফালৰ ওপৰৰ ফালৰ পৰাও এখন ন'টিছ জাৰি কৰি তেখেতলোকে পৰৱৰ্তী যিসকলে এছ এছ পৰীক্ষাৰ দ্বাৰা নিজৰ মাৰ্কচ ইম্প্ৰুভ কৰিছিলে ৰিজাল্ট দিয়াৰ পাছতে তেখেতলোকে এখন ন'টিছ জাৰি কৰি তেখেতলোকৰ এইবিলাক মানে আকৌ ভৰ্তি কৰিবৰ বাবে তেওঁলোকে এখন ন'টিছ জাৰি কৰিছিলে এই কথা আপোনালোকে নিশ্চিতভাৱে অৱগত গতিকে যেতিয়া এবাৰ কেইজনমান প্ৰাৰ্থী বা এইটো পৰীক্ষাত যিহেতু তেখেতলোকে চিলেক্ট হৈ গ'ল গতিকে নিশ্চিতভাৱে পৰৱৰ্তী সময়তো ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ নপৰে গতিকে আপোনালোকে কোনো বিশেষ চিন্তা কৰিব নালাগে যাৰ মাৰ্কছ কম আছে মই পুনৰ কৈছোঁ যাৰ মাৰ্কছ কম আছে আশা কৰাতকৈ যথেষ্ট কম মাৰ্কছ যাৰ আছে তেখেতলোকে এই পৰীক্ষাত দিব পাৰিব এইখন ধেমাজি জিলাৰ যি ষ্টাডি চেণ্টাৰ আছে এই ষ্টাডি চেণ্টাৰকেইটা আপোনাক দেখাইছোঁ ইয়াৰ পিছতে ধুবুৰী জিলাত কেইবাটাও আছে এক্সাম চেণ্টাৰ ক্ষমা কৰিব ষ্টাডি চেণ্টাৰ নহয় ষ্টাডি চেণ্টাৰকেইটা মই ইয়াৰ আগত দেখালোঁ এইকেইটা মই যিকেইটা অসমীয়া আখৰে পুনৰ ৰঙা ৰঙাকৈ হাইলাইট কৰি দেখাই দিছোঁ এই গোটেইখিনি হৈছে এক্সাম চেণ্টাৰ দেই এক্সাম চেণ্টাৰ ষ্টাডি চেণ্টাৰ প্ৰথমতে যিকেইটা দেখাইছিলোঁ সেইকেইটা আৰু মই আপোনালোকক ইয়াৰ মাজতে কৈছিলোঁ যে কাইলৈ এটা অকণমান ভাল খবৰ এটা দিম অকণমান আশাৰ এটা খবৰ আছে ন হাজাৰ ছশ পঁয়ত্ৰিছটা শিক্ষক পদৰ লিষ্টত নাম নহাসকলৰ বাবে এটা আশাৰ খবৰ আছে মই এইটো ভিডিঅ'টো কাইলৈ স্বাধীনতা দিৱসৰ দিনাই আপোনালোকক দিম বহুতে এই ক্ষেত্ৰত অৱগত হৈছে কিন্তু যথেষ্ট সংখ্যক অৱগত হোৱা নাই তথাপি মই আপোনালোকক এটা ভিডিও প্রস্তুত করে এই বিষয়ে অবগত করি এইখানে গোয়ালপারা জেলার যিকা এক্সাম সেন্টার আছে এসএএস পরীক্ষার বাবে এই কেটা মানে আপনার দেখাইছো আপনাদের সোকালে যোগাযোগ কৰক আর আপনাদের একটা কথা মনত ৰাখিব অনলাইন আবেদন করবলে দিছে ইয়ার অর্থ এই নয় যে আপনি নিজে অনলাইন পাৰিব এই ক্ষেত্রে আপুনি নিজে অনলাইন করবেন এক্সাম সেন্টার নতুবা স্টাডি সেন্টারত গৈ আপুনি এই বিষয়ে তখনলকর আইডি পাছৱৰ্ড সংগ্রহ করে আপোনালোকক দি নিদিয়ে তখনলো আপনার পেজ খুলি খুলে পানি আপনার যখন অনলাইন আবেদন এইখন ভৰ্তি কৰিব গতিকে আপোনালোকে এই ক্ষেত্ৰত তেখেতলোকৰ সহায় ল'ব লাগিব আৰু আপোনালোকক কৈ আছোঁ যে যিসকলৰ ছিক্সটিৰ পৰা ছেভেণ্টিৰ ভিতৰত মাৰ্কছ আছে তেওঁলোকে নিদিয়াই ভাল কাৰণ তেওঁলোকে ছিক্সটিৰ ওপৰত তুলিবৰ কাৰণে যথেষ্ট কঠিন হয় ইমান ইজি নহয় পৰীক্ষাটো মই বাৰে বাৰে আপোনালোকক কৈ আছোঁ যে ইমান ইজি নহয় যে অকল আমিয়েই দিম এইটো কথা নহয় সকলোৱে যে দিম এইটোৱেই কথা এইটো কথা নহয় আচলতে আপোনালোকৰ টকা ছহেজাৰ সাত হেজাৰ যি খৰচ হ'ব যিখিনি সময় যাব এই সময়খিনি অথলে যাতে নাযায় তার মানে পুনের কোথা যার মার্কস বেশি হয়ে আছেলকে এই ক্ষেত্ৰত দি কোনো বিশেষ লাভ নহব তেওঁলোকৰ সমান থাকিব আর এটা কথা এই পৰীক্ষাটো এটা সুফল হৈছে কি আপনার যদি ধৰক এবার ফ্রেস কেণ্ডিডেট হিসাবে আপনি যি হায়ার সেকেন্ডেরি দিকে আপনার যিমান মার্কস আছিল ধৰক ইংরাজি বিষয়ত আপনি ফর্টি নাইন পাইছিলে আবার ইমপ্রুভ করতে আপনার থার্টি সেভেন আহিলে কিন্তু এই ক্ষেত্রে আপনার ফর্টি নাইনটে থাকিব যে থার্টি সেভেনটোয় যে প্রাধান্য পাবে এই কথা নহয় আপনার যুক্ত নম্বর যা সেই বেশি থাকবে এই প্ৰাধান্য লাভ কৰিব গতিকে আপোনাৰ নম্বৰ কমিলেও বিশেষ চিন্তা কৰিব নালাগে যদি বা সেইটো ভালেই কথা অকণমান যদি ভালদৰে পঢ়ে যদি অকণমান অধ্যয়ন কৰিব লাগিব আপুনি নিশ্চিতভাৱে নম্বৰ তুলিব পাৰিব বিশেষকৈ ইয়াৰ যিখন পলিটিকেল ছায়েঞ্চ এডুকেশ্যন এইকেইটা বিষয়ত অকণমান নম্বৰ তুলিবলৈ অকণমান মানে বেছি পঢ়িবলগীয়া হয় আমি কথাটো আচলতে বেছি পঢ়িবলগীয়া হয় কাৰোবাৰ যদি ইংৰাজী বিষয়ত নম্বৰ কম হৈ আছে তেখেতলোকেতো দিব পাৰে তেখেতলোকে নিশ্চিতভাৱে দিব পাৰিব তেখেতলোকৰ বিশেষ অসুবিধা নহয় মই পুনৰ কৈছোঁ আপোনালোকক কাইলৈ স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত এটা ভিডিঅ' দিম যিটো ভিডিঅ' বহুতৰ মুখৰ হাহি গতিকে সকলোকে সকলকে মোৰ চাই থাকিবৰ বাবে অনুৰোধ জনালোঁ আৰু বৰ্তমান মই মৰিগাঁও জিলাৰ যি দুটা এক্সাম চেণ্টাৰ আছে এক্সাম চেণ্টাৰ দুটা আপোনালোকক দেখাইছো তাৰপিছত নগাঁও জিলাৰ যি দুটা যিকেইটা এক্সাম চেণ্টাৰ আছে এই এক্সাম চেণ্টাৰকেইটা আপোনাক দেখাইছোঁ দেখাইছো অকণমান অকমান দীঘল হল যথে অকণমান দীঘল হল প্ৰায় এঘাৰ মিনিট মান মিনিট চাৰে দহ মিনিট হল কিন্তু এই ক্ষেত্ৰত মই প্ৰতিকেইখন জিলাৰ যিহেতু ভিডিঅটো জিলাৰ ষ্টাডি চেণ্টাৰ আৰু একজাম চেণ্টাৰ যিহেতু আপোনালোকক দেখাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো চাব চাই ভাল পাইছে বুলি ভাল পাব বুলি মই আশা ৰাখিছোঁ যিসকলে মোৰ চেনেলটো শিৱসাগৰ জিলাৰ মাত্ৰ এখনেই আছে পানীদিহিং জুনিয়ৰ কলেজ শিৱসাগৰ শিৱসাগৰ জিলাত মাত্ৰ এখনেই আছে এখন ইটাইপুৰীৰ ফালে অৱস্থিত যিসকলে দিব বিচাৰে তেওঁলোকে দিব পাৰিব শোণিতপুৰ জিলাত তিনিখন আছে তিনিচুকীয়া জিলাত মাত্ৰ এখন আছে চদিয়া গভট হায়াৰ ছেকেণ্ডেৰী স্কুল তাৰপিছত ওদালগুৰি ওদালগুৰি জিলাতো মাত্ৰ এখনেই আছে গতিকে যিসকলৰ এখন আছে একো একো দিগদাৰ নাই সেইখনতে দিব লাগিব যিহেতু ষ্টাডি চেণ্টাৰ এখনতকৈ বেছি আছে গতিকে বিশেষ চিন্তা কৰিবলৈ নালাগে সকলোকে স্বাধীনতাৰ দিৱসৰ শুভেচ্ছা আগতীয়াকৈ জনাইছোঁ সকলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুৰোধ জনালোঁ আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যাতে সকলোৱে